এটা CCTV ভিজুয়ালে হাহাকার লগাইছে গৃহ বিভাগত এই ভিডিওর যোগেদি তদন্তকারী বিষয়াকে কাঠগড়া তুলিলে ভুক্তভোগীয়ে তোলপাৰ লগাৰ পিছতে ৰহস্যজনকভাৱে হেৰাল ভিডিও সম্বলিত পেন ড্ৰাইভ এই সমগ্র কাণ্ডই দুর্নীতি নিবাৰকৰ নীতি নিষ্ঠতাক লৈ তুলিছে বৃহৎ প্ৰশ্ন ৰাজ্যত একাংশ ঘোষকৰ বিষয়া কৰ্মচাৰীক নাকি লগাবলৈ দুর্নীতি নিবাৰক আৰু তদাৰকী শাখাই চলাই আছে নিৰন্তৰ অভিযান প্ৰতিদিনে ৰাজ্যৰ বিভিন্ন বিভাগৰ ঘোষকৰ বিষয়াক হাতেলুটে গ্ৰেপ্তাৰ কৰিছে দুর্নীতি নিবাৰক আৰু তদাৰকী শাখাই কিন্তু ইয়াৰ মাজতে এটা অভিযোগে সমগ্র দুর্নীতি বিৰোধী মিশন টুতেই এক প্ৰশ্নবোধকৰ সৃষ্টি কৰিছে কিয়নো খুদ দুর্নীতি নিবাৰকৰে তদন্তকাৰী বিষয়াৰ বিৰুদ্ধে অভিযোগ দাখিল কৰিলে মুক্তাৰ হুছেইন নামৰ এগৰাকী ভুক্তভোগীয়ে যিগৰাকী ভুক্তভোগীক ঘোষ লোৱাৰ মধ্যভোগী হিচাপে গ্ৰেপ্তাৰ কৰি কাৰাগাৰলৈ প্ৰেৰণ কৰিছিল দুর্নীতি নিবাৰক শাখাই লগতে গ্ৰেপ্তাৰ হৈছিল সেই সময়ৰ ধুলা থানাৰ তদানীন্তন অচি অজয় কুমাৰ সন্দিকৈ সমগ্র বিষয়টো সংবাদ মাধ্যমত সবিস্তাৰে প্ৰচাৰ হোৱাত গুৰুত্ব সহকাৰে লয় ৰাজ্যৰ গৃহ বিভাগে বিষয়টো সৰ্জমিন তদন্তৰ বাবে দুর্নীতি নিবাৰক আৰু তদাৰকী শাখাত উপস্থিত হৈ তদন্ত কৰিছিল গৃহ বিভাগৰ অতিৰিক্ত মুখ্য সচিব অবিনাশ পি যোশী সচিব দেৱপ্ৰসাদ মিশ্ৰকে ধৰি তিনিগৰাকী বিষয়াই লগে লগে সমগ্র বিষয়টো গুৰুত্ব সহকাৰে লৈ ঘোষকৰ বিষয়ৰ বিৰুদ্ধে অভিযান চলোৱাত বাৰণ কৰিছিল শীৰ্ষ বিষয়াই সোমবাৰে সমগ্র বিষয় সন্দৰ্ভত মধ্যস্থতাকাৰী মুক্তাৰ হুছেইনক বিভাগে দিয়া জাননী অনুসৰি উপস্থিত হয় দুর্নীতি নিবাৰক শাখা মুক্তাৰে পূৰ্বতে দিয়া পেন ড্ৰাইভ ভিজুৱেলসমূহ হেৰাইছে বুলি কোৱাত পুনৰ আন এটা পেন ড্ৰাইভত ভিজুৱেল আৰু গুৰুত্বপূৰ্ণ নথি লৈ উপস্থিত হয় মুক্তাৰ হুছেইন শীৰ্ষ আৰক্ষী বিষয়াৰ ওচৰত প্ৰায় তিনি ঘণ্টা সময় সোধা পোছাৰ অন্তত যাবলৈ দিয়ে ভুক্তভোগী মুক্তাৰ হুছেইনক এতিয়া কথা হ'ল দুর্নীতি ৰোধৰ নামত সঁচাকৈয়ে অনাহকত যদি একাংশ বিষয়াই নিৰপৰাধী লোকক জেল হাজোতলৈ প্ৰেৰণ কৰে তেন্তে তাতকৈ আৰু নিন্দনীয় কথা একোৱেই হ'ব নোৱাৰে শীৰ্ষ বিষয়াৰ তদন্তহে পোহৰ লৈ আহিব সমগ্ৰ ঘটনাৰ আচল ৰহস্য বীৰেঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট এটা CCTV ভিজুৱেলে হাহাকাৰ লগাইছে গৃহ বিভাগত এই ভিডিঅৰ যোগেদি তদন্তকাৰী বিষয়াকে কাঠগড়া তুলিলে ভুক্তভোগীয়ে তোলপাৰ লগাৰ পিছতে ৰহস্যজনকভাৱে হেৰাল ভিডিঅ সম্বলিত পেন ড্ৰাইভ এই সমগ্ৰ কাণ্ডই দুর্নীতি নিবাৰকৰ নীতি নিষ্ঠতাক লৈ তুলিছে বৃহৎ প্ৰশ্ন ৰাজ্যত একাংশ ঘোষকৰ বিষয়া কৰ্মচাৰীক নাকি লগাবলৈ দুর্নীতি নিবাৰক আৰু তদাৰকী শাখাই চলাই আছে নিৰন্তৰ অভিযান প্ৰতিদিনে ৰাজ্যৰ বিভিন্ন বিভাগৰ ঘোষকৰ বিষয়াক হাতেলুটে গ্ৰেপ্তাৰ কৰিছে দুর্নীতি নিবাৰক আৰু তদাৰকী শাখাই কিন্তু ইয়াৰ মাজতে এটা অভিযোগে সমগ্ৰ দুর্নীতি বিৰোধী মিশন টুতেই এক প্ৰশ্নবোধকৰ সৃষ্টি কৰিছে কিয়নো খুদ দুর্নীতি নিবাৰকৰে তদন্তকাৰী বিষয়াৰ বিৰুদ্ধে অভিযোগ দাখিল কৰিলে মুক্তাৰ হুছেইন নামৰ এগৰাকী ভুক্তভোগীয়ে যিগৰাকী ভুক্তভোগীক ঘোষ লোৱাৰ মধ্যভোগী হিচাপে গ্ৰেপ্তাৰ কৰি কাৰাগাৰলৈ প্ৰেৰণ কৰিছিল দুর্নীতি নিবাৰক শাখাই লগতে গ্ৰেপ্তাৰ হৈছিল সেই সময়ৰ ধুলা থানাৰ তদানীন্তন অচি অজয় কুমাৰ সন্দিকৈ সমগ্ৰ বিষয়টো সংবাদ মাধ্যমত সবিস্তাৰে প্ৰচাৰ হোৱাত গুৰুত্ব সহকাৰে লয় ৰাজ্যৰ গৃহ বিভাগে বিষয়টো সৰ্জমিন তদন্তৰ বাবে দুর্নীতি নিবাৰক আৰু তদাৰকী শাখাত উপস্থিত হৈ তদন্ত কৰিছিল গৃহ বিভাগৰ অতিৰিক্ত মুখ্য সচিব অবিনাশ পি যোশী সচিব দেৱপ্ৰসাদ মিশ্ৰকে ধৰি তিনিগৰাকী বিষয়াই লগে লগে সমগ্র বিষয়টো গুৰুত্ব সহকাৰে লৈ ঘোষকৰ বিষয়ৰ বিৰুদ্ধে অভিযান চলোৱাত বাৰণ কৰিছিল শীৰ্ষ বিষয়াই সোমবাৰে সমগ্র বিষয় সন্দৰ্ভত মধ্যস্থতাকাৰী মুক্তাৰ হুছেইনক বিভাগে দিয়া জাননী অনুসৰি উপস্থিত হয় দুর্নীতি নিবাৰক শাখা মুক্তাৰে পূৰ্বতে দিয়া পেন ড্ৰাইভ ভিজুৱেলসমূহ হেৰাইছে বুলি কোৱাত পুনৰ আন এটা পেন ড্ৰাইভত ভিজুৱেল আৰু গুৰুত্বপূৰ্ণ নথি লৈ উপস্থিত হয় মুক্তাৰ হুছেইন শীৰ্ষ আৰক্ষী বিষয়াৰ ওচৰত প্ৰায় তিনি ঘণ্টা সময় সোধা পোছাৰ অন্তত যাবলৈ দিয়ে ভুক্তভোগী মুক্তাৰ হুছেইনক এতিয়া কথা হ'ল দুর্নীতি ৰোধৰ নামত সঁচাকৈয়ে অনাহকত যদি একাংশ বিষয়াই
নিরপরাধী লোকক জেল হাজতলৈ প্ৰেৰণ কৰে তেন্তে তাতকৈ আৰু নিন্দনীয় কথা একোৱে হ'ব নোৱাৰে শীৰ্ষ বিষয়ৰ তদন্তত হে পোহৰ লৈ আহিব সমগ্ৰ ঘটনাৰ আসল ৰহস্য বীৰেন্দ্ৰ কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট